7 গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱাৰ স্মৃতি দিৱস। তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। তেওঁ অসমৰ সাহিত্য জগতৰ এটি চিৰজ্যোতিষ্মান নক্ষত্ৰ। তেখেত গীতিকবি হিচাপে পৰিচিত আছিল যদিও তেখেত আছিল একেধাৰে কবি, গীতিকাৰ, সুৰকাৰ, কণ্ঠশিল্পী, নৃত্যশিল্পী আৰু অভিনেতা। ইয়াৰ উপৰিও তেখেতে চলচ্চিত্ৰ জগতত পৰিচালনা আৰু প্ৰযোজনাও কৰিছিল। তেখেতৰে ৰচনা এটি গীত গাবলৈ মই লৈছোঁ। গীতটি গাওঁতে ক'ৰবাত যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব। এই মৌতুকাৰীৰ মাত তাৰ নাই একো সুৰ, নাই একো তাৰ জান, নাই একো তাৰ জান। এই মৌতুকাৰীৰ মাত তাৰ নাই একো সুৰ, নাই একো তাৰ জান, নাই একো তাৰ জান। এই মৌতুকাৰীৰ বেলিৰ পোহৰ পৰশ পাই পুৱাৰ চৰায়ে দিহুৰ গায়। বেলিৰ পোহৰ পৰশ পাই পুৱাৰ চৰায়ে দিহুৰ গায়। তেনেকৈয়ে প্ৰভু মোৰ জীৱনত, তেনেকৈয়ে প্ৰভু মোৰ জীৱনত তোমাৰ পোহৰ লাগি অন্ধঠি জাগি ফুটিছে আকুল মাত। এই মৌতুকাৰীৰ মাত বুকুৰ তৰি গোপনি মোৰ তোমাৰ সুৰ লাগিলে ঢৌ। বুকুৰ তৰিৰ গোপনি মোৰ তোমাৰ সুৰ